सरकारे ভাল কামেই কৰিছে এটা সব বিহান নাই পালিলেও ভাল তো সরকার আসনিহানত নাম বিলাক সবরে অন্তর্ভুক্ত হলে আমি রাইজে উপকৃত হম বলে আমার মনতে ভাল লাগি থাকে আমি কিছু মানে মানে পাইছে কিছু মানে নাম বিলাক যোয়া নাই তার কারণে আমার বেয়া লাগি আছে হয় আপনা লগে মই নমস্কার জনাইছো এটা কথা আছে সাব সরকারৰ যেটো আসনি সদায় রাইজৰ কাৰণে হয় আৰু খুব ভাল সরকারে যে আসনি লৈছে এতিয়া আমার জনসাধারণের কারণে বড় ভাল আসনি হয়েছে আর দুখিয়াখিনির কারণে সচাকে বড় ভাল আসনি এখন এতিয়া আমি শিক্ষক মানুষ আমাক নিরীক্ষক হিসেবে পঠাইছে ইয়ালে চাবর কারণে ফিল্ডত কার কি আছে নে নাই বা কোনোবা ফ্রিজ থকাই পাইছে তারপর চারিচুকীয়া বাহন থাকাই যদি পাইছে তেতিয়া সেইটো আমার নাকচ করি আর যেখিনি পাবলগীয়া দুখিয়া মানুষ তেওঁলোকৰ নামবোৰ অন্তৰ্ভুক্ত অলৰেডি তেওঁলোকে কৰিছে খালি আমাক টিক মাৰ্ক এটা দিব দিছে হয় নে নহয় এইখিনি বস্তু আমি চাবলৈ আহিছোঁ আৰু এই আঁচনিখনত ইতিমধ্যে বহু লোকক সহায় সহযোগ কৰিছে চৰকাৰে বিভিন্ন প্ৰকাৰে ইয়াৰ উপৰি আমি খালি অকণমান ইতিমধ্যে যিখিনি চাই আহিছোঁ অকণমান বৈষম্য দেখিছোঁ পাবলগীয়া মানুহ পোৱা নাই বহুতে আৰু নাপাবলগীয়া মানুহৰ তাতো লিষ্টখন সোমাইছে আৰু এইখিনি কথা আমি এতিয়া টিক মাৰ্ক কৰিম ইয়াত আপনার ঘরে ঘরে যাম আমি যাতে চোয়া চিতা করি আর তাত গৈ পেলায় আমি সরকারে যেভাবে করবো এই কাম করি আর সিদ্ধান্ত তখন লব এখিনিয়ে কথা এতিয়া তার মাজত কিছু সরু সরু রাজনৈতিক দলে অল্প হাত দিছে হাত দিয়ার কারণে অকমান পাবলগীয়াখিনিও পোৱা নাই কিছু নাপাবলগীয়াই পাইছে তো এইখিনি সিদ্ধান্ত লব নিশ্চয় আমি এইটো আশা করছো এটা আপনার ঘর আমি অল্প অল্প যাব আমি তো ঘরে ঘরে অল্প যাই চাই পেলে আমি এই লিষ্টখন উলাই দিই আৰু আচলতে এই আঁচনিখন হৈছে প্ৰথমতে চৰকাৰে গুৰুত্ব দিছে যিখিনি বিধৱা আৰু যিখিনি বিয়া হৈ পুনৰ ঘৰতে থাকিবলগীয়া হ'ল আৰু যিখিনি ছোৱালী যিকোনো সমস্যাৰ কাৰণে হওক বিয়া নোহোৱাকৈ ঘৰতে থাকি গ'ল আৰু শাৰীৰিকভাৱে কিছুমান অসুস্থ ব্যক্তি আছে বা হাত ভৰি লৰাব নোৱাৰে তেনেধৰণৰ ব্যক্তিৰ কাৰণে প্ৰথম গুৰুত্ব দিছে চৰকাৰে এইটো তাৰপিছত এতিয়া সাময়িকভাৱে বি পি এল অন্তৰ্গত যিখিনি দুখীয়া ব্যক্তি আছে তেওঁলোকক সামৰি লৈছে এইখিনি আমি চাম এতিয়া তাৰ কেনেকুৱা অৱস্থা আছে তালৈ আমি যাম আপোনালোক ঘৰত কোনোবা আছেনে হয় হয় অ আপুনি জ্যোতিকা নহয়নে হয় হয় আপোনাৰ ঘৰলৈ আহিলো আমি সেই অৰুণোদয় আঁচনি লৈ আপোনাৰ ঘৰ দুৱাৰ ঠিকে আছে আঁচনিত পৰিবই আপুনি এনেই ঘৰতৰ ফ্ৰিজ চিজটো থাকিবই নোৱাৰে আমাৰ টিভি ফ্ৰিজ এইবোৰ নাই ফ্ৰিজ আছে নেকি চাৰিচুকীয়া বাহন আছে নেকি বা ইয়াত কোনোবা আগতে চাকৰি কৰিছিল নেকি পৰিয়ালত আছে নেকি একো নাই চৰকাৰীও ঘৰ এতিয়ালৈ অহা নাই আহিব নিশ্চয় ঠিক আছে আপোনালোকৰ মই এইটো চালোঁ ইয়াতে ফৰ্মখনত যিখিনি কথা আছে এইখিনি কথা অৱশ্যে দেখাত মই পালোঁ ঠিকে আছে ইয়াত আৰু ঘৰ দুৱাৰো ভাল নহয়
বাহনৰ ব্যৱস্থা নাই চাপৰিয়াল নাই ফ্ৰিজৰ ব্যৱস্থা নাই চাৰিচকীয়া গাড়ী চাৰি একো নাই ঠিক আছে ইয়াত চলি এটা আমাৰ এক মিনিট ও কি হে এইবাৰ উৰুদে চৰুণ দয় আজি দহ বছৰে কিমানবাৰ লিখিনিলে আজিলৈ দেখিছেনে একো নাই এইবাৰ যদি নহয় বাপেকে এ হে ৰব ৰব এইটো আমাক কৈতো লাভ নাই এইবিলাক কৰে অফিচিয়েলি পঞ্চায়তে কৰে পঞ্চায়তৰ মেম্বাৰ আছে সভাপতি আছে তেওঁলোকে এইবিলাক লিষ্ট কৰে এতিয়া আমি শিক্ষক মানুহ আমাক কৈছে আপোনালোকে ফৰ্মবোৰ ঘৰলৈ যাওক আৰু মানুহবিলাকৰ এইমতে বস্তুবোৰ আছে নে নাই বিধৱা আছে নে নাই ঠিক তেনেধৰণৰ অবিবাহিত মহিলা আছে নে নাই আৰু ঠিক তেনেকৈ মানে বিয়া হৈ কাৰোবাৰ ছোৱালী ঘৰতে আছে নেকি এয়া কাৰোবাৰ ঘৰত ফ্ৰিজ আছে নে নাই বা চাৰিচকীয়া বাহন আছে নে নাই এইবোৰহে চাব দিলে আমি এইখিনি চালোঁ আপোনাৰ ঘৰত এইবোৰ নাই আপুনি আচলতে পাব লাগে আৰু সেইটো মই ঠিক মাক কৰিছোঁ বুজিছেনে এইটো আৰু চিন্তা কৰিব নালাগে নিশ্চয় মোৰ সম্ভৱতঃ এবাৰ আপোনালোকে পাব এইটো কথা নহয় মোদী চৰকাৰে যিটো কৰিছে ভালে কৰিছে কিন্তু আজিলৈ মানে এই যিবিলাক তলৰ কিবা পঞ্চায়ত নে চঞ্চায়ত এইবিলাকৰ মানুহবিলাকে এইবিলাক গোটেই কৰিছে ধেমেজালিবিলাক এইটো হ'ব পাৰে চকুচোন ঠিক আছে এইবাৰ যদি মই নাপাওঁ কিবা এটা কাৰোবাৰ মই গল চিঙি দিম বাপেকে উফ হৰি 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 ঐ চৰকাৰে এইবোৰ বা কি জাপি দিলে হে এই কোনে লিজ কৰে কোনে নকৰে এইবোৰ আমি নাজানো আমাক চাব হয় দিলে ঐ বাপৰে বা যিখনহে দালৈ খেদা মাৰিছিল নহয় চাকৰি চাকৰিয়ে আৰু ক'ত পৰি ৰ'লহেঁতেন খালে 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 ঐ এই মহক কি দিছে জাপি মোক উফ হৰি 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 অৰুণোদয় অৰুণোদয় বুজিছে এই অৰুণোদয় সূৰ্য উদয় হৈছে এই ভাল নে বেয়া এই ক'ব নোৱাৰোঁ আৰু বুজিছেনে উহ হু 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 বাপ্পা ঐ হৈ গৈছে দেই যিখন দালৈ খেদা মাৰিছিল নহয় বাপ্পা ঐ হৰি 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 কি হ'ব এইবিলাকৰ লগত আৰু যোৱাত নাই দেই আৰু যোৱাত নাই চাকৰি থাকক নাথাকক আৰু এইবোৰ ডিউটিত আৰু নহ'ব নমস্কাৰ নমস্কাৰ